নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলো ভালে আছে। এতিয়া মই আমাৰ আজি গাঁৱত বিহু ফাংচন পাতিব, সেয়েহে মই তাত জাৰ্জ হিচাপত যাব ওলাইছোঁ। গতিকে আহকচোন আপোনালোককো বিহু দেখুৱাওঁ। তাৰপিছত মাৰ লগত আহি থাকিবি হা, মোৰ লগত যাবি? আহ, এতিয়া গৈ আছোঁ, ওচৰতে হয়, বেছি দূৰ নহয়। এয়া চাব পাৰে, সাজি কাচি ওলাইছোঁ। আমি গৈ আছোঁ এতিয়া, বেছি দূৰ নহয় অকণমান। ক'ত ঘূৰি আছে তহঁতে? এইকেইজনী আমাৰ থ্ৰী ছিষ্টাৰ। আমি পালোহি, আমাৰ ঘৰৰ পৰা বেছি দূৰ নহয়, মাত্ৰ এইটো চকুতে আমাৰ ঘৰ, আৰু এইফালে এইটোত এয়া চাওঁ, মানুহ নাই মঞ্চত আহি পৰিৱেশন কৰে, ইয়াকে আমি আশা ৰাখি আমি মঞ্চৰ পৰা বিদায় লৈছো। ধন্যবাদ। একক আধুনিক নৃত্য প্ৰতিযোগিতা চলিব এতিয়া, যিহেতু এতিয়া চাৰে ছয় বাজিছে। এয়া বহিলোঁ আসনত, নিজৰ আসনত বহিলোঁ, এতিয়া আৰম্ভ কৰিলোঁ। আহকচোন আপোনালোককো দেখুৱাওঁ। প্ৰতিযোগী হৈছে নীতামণি দাস কাম্পা। ছুপাৰষ্টাৰ প্ৰতিযোগিতাৰ বিচাৰকদ্বয় একেসকলে আজি আমাৰ যিটো নৃত্য প্ৰতিযোগিতা চলি আছে, তাত কোনে ভাল নাচিব কোনে ভাল নাচিছে সেই লৈ তেওঁলোকে বিচাৰ বিবেচনা কৰি লাষ্টত এখন ফলাফল ঘোষণা কৰিব। গতিকে তেওঁলোকৰ ওপৰত আমি এটা গুৰু দায়িত্ব অৰ্পণ কৰিছোঁ, সেয়েহে তেওঁলোকক আমি ফুলাম গামোচাৰে আমাৰ কমিটিৰ ফালৰ পৰা সম্বৰ্ধনা জনাব ওলাইছোঁ। এয়া হল প্ৰথম বৰ্ণালী ৰাভা
তেখেতক এখন ফুলাম গামোচাৰে সম্বৰ্ধনা জনাব আমাৰ সাংস্কৃতিক সম্পাদক শ্ৰী জিতু ৰাভাদেৱে। ইয়াৰ পিছৰ এখেত হৈছে হেমন্ত চৰণ কোচাৰী, তেখেতক এখন ফুলাম গামোচাৰে সম্বৰ্ধনা জনাব আমাৰ কমিটিৰ সদস্য শ্ৰী উপেন্দ্ৰ ৰাভাই। গতিকে সম্বৰ্ধনা অনুষ্ঠানটি ইমানতে আমি সমাপ্ত হোৱা বুলি ঘোষণা কৰিছো, ধন্যবাদ। তেওঁলোককো আমাৰ গ্ৰীণ ৰুমত আহি উপস্থিত হবলৈ অনুৰোধ কৰিছো, ধন্যবাদ। আমি আকৌ অনুষ্ঠানলৈ আগবাঢ়িছো, এইবাৰ মঞ্চত আমি আগবঢ়াই দিছো প্ৰিয় কলিতা আপোনালোককো দেখুৱা সুবৰ্ণিত সুবৰ্ণিত